মই ভুল কৰিছিলোঁ, তোমাৰ প্ৰেমত পৰিছিলোঁ, মিছাতে সপোন দেখিছিলোঁ, মিছাতে তোমাৰ প্ৰেমত পৰিছিলোঁ, হৃদয়ৰ হালধীয়াবোৰ সেউজীয়া হ'বলৈ লৈছিলে মাথো, হালধীয়াবোৰ আকৌ হালধীয়া হৈয়ে থাকিল, তোমাক ভাল পোৱা বাবেই সমস্ত দুখ ৰাতি মোৰ, তোমাক ভাল পোৱা বাবেই সমস্ত নিচায়ুক্ত ৰাতি মোৰ, মই ভুল কৰিছিলোঁ, তোমাৰ প্ৰেমত পৰিছিলোঁ, আৰু তোমাৰ প্ৰেমত পৰি পুনৰাই ভুল কৰিছিলোঁ, তোমাক পোৱাৰ সপোন যে দেখিবলৈ লৈছিলোঁ, তোমাক পাহৰিব খোজোঁ, মোৰ সুখৰ বাবে নহয় তোমাৰ সুখৰ বাবে, তোমাক পাহৰিব খোজোঁ, মোৰ দুখৰ বাবে নহয় তোমাৰ দুখৰ বাবে, কিন্তু কিয় নোৱাৰোঁ, তোমাক ক'ব খোজাবোৰ আৰু কাহানিও নকওঁ, কোৱাবোৰো যে তুমি নুবুজিলা, মিছাতেই সপোন দেখিছিলোঁ, সপোন যে কেতিয়াও বাস্তৱ নহয়, নুবুজাকৈনো আৰু কেতিয়া কেনেকৈ থাকোঁ, মিছাতে সপোন দেখিছিলোঁ, মিছাতে ভুল কৰিছিলোঁ, মিছাতে তোমাৰ প্ৰেমত পৰিছিলোঁ।